হাই গাইজ, আজি আপোনালোকে গম পাইছে মানে কালি হৈছে ফাকুৱা হোলি। চ' এতিয়া আমাৰ ইয়াত মানে কি কিবা কিবি কাম কৰি আছে, মই দেখুৱাইছোঁ আৰু ইফালে চাব কি কি কৰি আছে। আৰু ইয়াত আছে বহুত কাম কৰি আছে, এই চাহ বিলাই আছে, আৰু এইটো এইটো হৈছে গগন্দা, আৰু ইফালে আছে ইফালে আছে এইটো জিতুদা, ইফালে আৰু ইফালে চাহ বিলাই, এইটো চাহ বিলাই দিয়ে, এইটো নিমকি মানে নিমকি নিমকি, আৰু ইফালে কাম কৰি আছে থানৰ নিমকি, এইটো কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে বঢ়িয়া লাগিছে। আচ্ছা, আৰু ইফালে আছে ইয়াত এইটো এইটো বন্ধা তামাম খাইছি, কাম কৰিছে কম তামাম খাইছি, এইটো হেৰি হাগবি হাগবি, আৰু ইফালে থালি আছে, ইফালে ইয়াত এইটো এইটো ডেকা এইটো কাৰিকৰ মোক চাহ দি চাহ খাওয়াই নাই, বনাই আছো, এইটো এই চাহ খাওয়াত ব্যস্ত হৈছে, আৰু এইবোৰ হৈছে নিমকি, এইটো চাহ খাওয়াত ব্যস্ত। ভৱেশ দা মোকো চাহ দিয়া, নিমকি দা প্ৰব্লেম পাইছে নেকি, কিবা একো নাই না, চাহ খাওয়াত ব্যস্ত পুৰা, আমি নিমকি বনাই আছো নিমকিটো ভাল হৈছে ন, ঠিকে আছে। তোমাৰ মতে নিমকি নিজে বনাই আছো, নিজে খাই আছো, বেলেগে বেয়া পালো আমি ভাল পাম, অ বেলেগ ভাল পাম। আৰু ইফালে কওক, ইফালে কেনে হৈছে হৈছে এ ঠিকে আছে, অ না কিবা এটা কৈ দেখচোন বাৰু কি কয়, মানে নিমকি খাই আছো, এতিয়া ক'ব অলপ পানী লাগে, খাওয়াত ব্যস্ত হৈছে ন, কথাটো হ'ল কি নিজে বনাই খাই পেলাই যিটো নিমকিটো খোৱা আছে মানে, আচ্ছা আমি হোটেলত গেলি বেলেগে বনাই খাওঁ খাওঁ, কিন্তু আমি নিজে বনাইছোঁ আৰু নিজে খাই আছোঁ, তাৰমানে এটা যিটো টেষ্ট তাৰমানে সেইকাৰণে বেছি সোৱাদ হৈছে, আৰু বেছি সোৱাদ হৈছে, আচ্ছা আৰু বাকীবিলাক আমাৰ চাই থকা মানুহবিলাকো কম তাৰমানে, আচ্ছা নিজে বনাই খালে যিকোনো বস্তুৰে যিটো সোৱাদ বেলেগ ধৰণে পায় তাৰমানে, বেলেগ বেলেগ চেষ্টা কৰোঁ নিজে বনাই পেলাই খাওঁ, কাৰণে আমি মানে পুৰা আত্মনিৰ্ভৰ, গতিকে চবে বনাই আছে আৰু নিজে নিজে খাই আছোঁ, আমি বেলেগকো খুৱাওঁ, আমি সেইকাৰণে আমি একলা খাই আছোঁ বেলেগকো খুৱাওঁ, আৰু ইফালে নিমকি খাই আছো, আৰু লাল চাহ মজা হৈছিল, মানে প্ৰথমতে বনাই আছো, বনাই আছো কালি মানে ৰাইজক খুৱাব লাগিব না, তাৰ আগত টেষ্ট কৰি লৈছো তাৰমানে চাহৰ লগত, ডাইৰেক্ট চিংগল খালি যেন টেষ্ট ইমান গম নাপায়, চাহৰ লগত টেষ্ট কৰি আছো, কাৰণ চাহৰ লগত দিব লাগিছো। মোবাইলটো এতিয়া মই আনিছো, এতিয়া আপোনালোকক দেখাবলৈ লৈছো, আমাৰ এজন চি আৰ পি জোৱান, এজন নহয় দুজনকৈ চি আৰ পি জোৱান আমি এতিয়া লগ পালোঁ আমাৰ ৰাতিখন, তেওঁলোকে কি অৱস্থাত কেনেকৈ দেশবাসীক সুৰক্ষা দি আছে আমি আপোনালোকক দেখাবলৈ লৈছো, আমাৰ মাজত আছে এজন চি আৰ পি এফ জোৱান আপোনালোকক দেখাবলৈ লৈছো, এই চাওক কেনেকৈ আমাৰ দেশবাসীক তথা গাঁওবাসীক সুৰক্ষা দি আছে। হেমেন দা কি ক'ব কি ক'ব, এতিয়া মানে আমাৰ দেশৰ সুৰক্ষাৰ কাৰণে মই বৰ্তমান মানে কি নিমকি পুৰি আছো, নিমকি পুৰি আছে, যাতে আমাৰ মানে অসমবাসী তথা ভাৰতবাসীৰ সকলোৱে যাতে দৌল উৎসৱ উদযাপন কৰে। হাই গাইজ, কিন্তু মই আপোনালোকৰ ওচৰত ধেমালি কৰা নাই, তেখেত আমাৰ সঁচাকৈ এজন চি আৰ পি এফ জোৱান হয়, মই আৰু এজন চি আৰ পি এফ জোৱানক আপোনালোকক দেখাবলৈ লৈছোঁ, তেওঁ আমাৰ দেশৰ সেৱাত কেনেদৰে নিয়োজিত হৈ আছে মই দেখাবলৈ লৈছোঁ, তেখেত বৰ্তমান কৰ্তব্যৰত অৱস্থাত আছে, কি ক'ব অজিত দা কি ক'ব, এয়া মই খানা বনাই আছোঁ দেশৰ সেৱাত, মই সঁচাকৈ ধেমালি কৰা নাই, এহেতু আমাৰ এজন চি আৰ পি এফ জোৱান হয় আৰু তেখেতে বৰ্তমান আমাৰ আমাৰ গোপাল গোবিন্দ থানত যি দৌল উৎসৱ উদযাপন কৰা হয় তেখেতে আমাৰ এই ল'ৰাখিনিৰ কাৰণে এতিয়া ভাত বনাই আছে, সঁচাকৈ তেওঁলোকৰ দেশৰ বাবেও কৰিছে, আজি তেওঁলোকে গাঁৱৰ বাবেও কৰ্তব্যত নিয়োজিত হৈছে, ধন্যবাদ।
আলু পেঁয়াজ কাটি আছে ধুবজিৎ ডাকরিয়া আমাৰ কেনে লাগিছে গাইজ আমার মানে কি বেলনা সব শেষ হয়ে গেল এটা আর এটা আমি ভাত খাম ইফালে আছে এটা টাইম হয়েছে এটা বাজার পিছত আর আমার ভাত দিয়েছে এই বনজ্যোতি ডেকাই ভাত দিয়েছে আমি ইয়াত মানে বেঞ্চে পাড়ি লৈছে এটা ভাত খাম বেঞ্চে এটা আমি ভাত খাম সো কালি দেখাম ভিডিওকিটা চাব দেই ভাত খোৱা শেষে হল কালি দালি দিম